প্রধানমন্ত্রী আবাস গৃহৰ বাবে পঞ্চায়ত প্ৰতিনিধিৰ ধন সংগ্ৰহ। বঙাইগাঁও জিলাৰ ডাংটল উন্নয়ন খণ্ডৰ বামুনিটিলা গাঁও পঞ্চায়তত সংঘটিত হৈছে এই ঘটনা। পঞ্চায়ত প্ৰতিনিধি আৰু অভিযন্তাই মিলি এই ধন সংগ্ৰহৰ অভিযান চলাই থকা বুলি গুৰুতৰ অভিযোগ উঠিছে। অভিযোগ অনুসৰি অতি দুখীয়া ঘৰৰ হিতাধিকাৰীসকলৰ পৰা ধন সংগ্ৰহ কাৰ্য অব্যাহত ৰাখিছে পঞ্চায়ত প্ৰতিনিধি আছাবুদ্দিন মণ্ডল আৰু পঞ্চায়তখনৰ দায়িত্ববাহী অভিযন্তাগৰাকীয়ে। হিতাধিকাৰীসকলৰ পৰা দহৰ পৰা বিশ হাজাৰকৈ টকা সংগ্ৰহ কৰা বুলি অভিযোগ উঠিছে। ঘৰটো মানে পইচা সোমাইছে, সোমাই কেনে শুনিলো পইচা পাইছে, ঘৰ পাইছোঁ। ঘৰটো আমাৰ ঘৰটো এতিয়া আগৰ ঘৰ, আঠ বছৰ আগৰ ঘৰ। আজি যাওঁ, কালি যাওঁ, পৰহি যাওঁ, কত কেতিয়া পইচাটো নাপাওঁ। পাছত কেনেকৈ আমাৰ গেছ ইণ্ডিয়া আছে, ইয়াৰ কাৰণে আমি ঘৰটো পাইছোঁ। পইচা নগদ লাগে, তাত পইচা কাবাক দিব লগা হৈছে নেকি? নাই, এই হিয়ে লৈছে। আৰু তাৰপিছত পানী দিয়া পইচা সোমা কথা, পইচাটো কোনে কোনে লৈছে? পইচা পইচাটো মেম্বাৰ কি ইঞ্জিনিয়াৰ লৈছে। কিমান? দহ হাজাৰ টকা। তাৰপিছত পানী দিয়া পইচাটো মোৰ এইটো হৈছে পাঁচ হাজাৰ দুইশ। আৰু পানী দিয়া পইচা কি হ'ব ক'ব নোৱাৰোঁ। আৰু মাইকৰ তাতে সোমাইছে পাঁচ হাজাৰ দুইশ। আমাৰ মেম্বাৰে কৈছে এতিয়া নিব বাগানে টকা বনে, সেইকাৰণে পইচাটো উঠাই দিছোঁ। এতিয়া পানী দিয়া পইচাটো পঞ্চায়তত গৈছোঁ, কয় নহয় এতিয়া পানী দিয়া পইচা সোমাইছেতো, এনেকৈ কৈছে। সোমাইছে পইচাটো ক'ত যাব, পইচাটো নাপাওঁ। কৈছোঁ যে এতিয়া পানী দিয়া পইচা হ'ব কথা, এতিয়া পানী দিয়া পইচা, ইয়াতে কয় নিব বাগানে পইচা, কি কৰিম? সেইকাৰণে পইচা ইটাও নিছে, ইটাও নিছে। তাহাঁতে পোন্ধৰ হাজাৰ টকা নিছে। পোন্ধৰ হাজাৰ মানে আগত দহ হাজাৰ টকা ইঞ্জিন নাম, তাৰপিছত পাঁচ হাজাৰ পাঁচ হাজাৰ, পাঁচ হাজাৰ দুশ দুশ, দহ হাজাৰ চাৰিশ গ'ল। এতিয়া সেই কৈ আছে নিব বাগানে পইচা, আৰু ইফালে পঞ্চায়তত কৈ আছে কাৰণ এতিয়া পইচাটো সোমাইছে, ইঞ্জিনিয়াৰে কৈছে তাৰপিছত এতিয়া সোমাইছে, সোমাইছে তেনেহ'লে পইচাটো ক'ত গ'ল? মইতো উঠোৱা নাই। মনৰ যে আছে নিয়মক কৈছে পইচা সোমাইছে, কাইটাৰ দিনে পইচা সোমাইছে, চেক কৰিছোঁ এক টকা পোৱা নাই। চৰকাৰী ঘৰ পাইছে? চৰকাৰী ঘৰ। কিমান দূৰ কাম হৈছে ইতিমধ্যে? হৈছে প্লাষ্টাৰ বাঢ়ি আছে, দৰ্জা খিৰিকী বাঢ়ি আছে। প্ৰথম কিস্তি কিমান টকা লৈছে? প্ৰথম বত্ৰিছ হাজাৰ পাঁচশ। তাৰ কি কি কৰিলে? শুনেছে যে মেম্বাৰ দহ হাজাৰ নিছে, আৰু যে বাৰীত দি যে খাটা হৈছে, কাম কৰা হৈছে। ঘৰটো কি কাৰণত কমপ্লিট হোৱা নাই? হোৱা নাই যে মেম্বাৰ নিছে, আৰু জি ডি আছে অডিটো না যে ই কাম যদি যে আনি পাই আমি কৰিছোঁ। আৰু কিবা টকা খুজিছে নেকি? অডিনে চাইছে আৰু কিছু চাইছে, আমাৰ দেই নেকি পইচাই নাই, আৰু কোন দিয়ে দিম, পইচা থাকিলে চিন দিম। এতিয়া কি কৰিব, ঘৰটো কমপ্লিট হোৱা নাই, কি ক'ব? উন্নতিটো ঘৰ আছে, এই ঘৰটো যে কমপ্লিট হোৱা নাই, এতিয়া কি ক'ব? আনোৰ আৰু আমাৰ কি কৰোঁ, যেহানি আংগে শক্তি ওলাইছে সেইটো আমাৰ কৰিছোঁ। কেনেকৈ বনাব বাকীখিনি? আন ঘৰ থাকি আৰু দহ পোন্ধৰ হাজাৰ পৰা হৈছে। আৰু বাকীখিনি কমপ্লিট কৰাৰ কাৰণে কি ব্যৱস্থা ল'ব? ওৰাখন কি ব্যৱস্থা নাই, মানুহটো তাৰ বাট নাই, আন নাছিলে আন কি ব্যৱস্থা কৰে? ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।